AIUDF-ৰ মহাজোঁটৰ প্ৰস্তাৱ একেমুখে নাকচ কৰিলে কংগ্ৰেছ আৰু তৃণমূল কংগ্ৰেছে। এলায়েন্সৰ প্ৰশ্নই নাহে, বিজেপিৰ বিৰুদ্ধে সকলে যুঁজিব লাগে, কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে এলায়েন্স হ'ব লাগে, মিত্ৰতা হ'ব লাগে, এইটো নহয়। কোনো ধৰণৰ বুজা পৰা নহ'ব, এইটো আমাৰ স্পষ্ট কথা। অন কেমেৰা দিয়া প্ৰস্তাৱ এইবাৰ পাহৰিলে আজমল বাহিনীয়ে। সাংবাদিকৰ প্ৰশ্নত মূৰ খজুৱাই টুপি খুলি বদৰুদ্দিন আজমলৰ উত্তৰ, আমাৰ বিধায়কে নহয়, টি এম চিৰ পৰাহে আহিছিল মহাজোঁটৰ অফাৰ। নাই বে, কোনে কৈছে? না না, আমি কোৱা নাইতো, আমাৰ কোনো পিছে বদৰুদ্দিন আজমলক আকৌ এবাৰ দেখুৱাই দিছো সাংবাদিকে নুসুধোতেই কিদৰে লাজ অপমান কাটি কৰি তেওঁৰ দলৰ বিধায়কে বিৰোধীলৈ দিছিল মহাজোঁটৰ অফাৰ। মহাজোঁট হওক বা আৰু কিবা নাম দি হওক বা থাৰ্ড ফৰ্চ হওক বা আৰু কিবা নাম দি হওক, সময়ৰ আহ্বানত এটা বিজেপি বিৰোধী মঞ্চত গঢ়ি উঠে, এইটোৰ বিকল্প নাই, এইটোৰ বাহিৰে বিজেপিক আঁতৰোৱাত কষ্ট হ'ব। সময়ৰ আহ্বান, এই চব আদাৰ দেন বিজেপি, চব দল সংগঠন একত্ৰিতভাৱে এক প্লেটফৰ্মত আহি বিজেপিৰ বিৰুদ্ধে যুঁজিব লাগে অসমখন ৰক্ষা কৰাৰ স্বাৰ্থত। আৰু ইয়াৰ পাছত ৰিপুণ বৰাৰ ওপৰত ওলোটাই খং AIUDF প্ৰধান বদৰুদ্দিন আজমলৰ। অসমৰ মানুহে তৃণমূল কংগ্ৰেছক চিনি পায় নেকি বৰালৈ বুলি প্ৰশ্ন আজমলৰ। টি এম চি অসমৰ কোনো মানুহে জানে নেকি এতিয়ালৈকে? হা, তেখেত গৈছে, গৈছে আগে কিছু পাৰফৰ্ম কৰি দেখাওক, তাৰপিছত তেখেতৰ কথাৰূপে শুনিম, এতিয়াতো শুনিবৰ যোগ্য নাই। স্মৰ্তব্য, এইগৰাকী ৰিপুণ বৰাৰ সৈতে হাতত হাত ধৰিয়েই 21ত দিছপুৰ দখলৰ সপোন দেখিছিল বদৰুদ্দিন আজমলে, কিন্তু সেই মিছন ফ্লপ হোৱাত একালৰ মিত্ৰ এতিয়া হৈছেগৈ চকুৰ কুটা দাঁতৰ শাল। আগে কংগ্ৰেছৰ প্ৰেচিডেণ্ট আছিল, আমি তাৰ লগত কাম কৰিছোঁ, ভাল পাইছোঁ, ভাল মানুহ আছিল, এতিয়া তৃণমূলত গৈ কোন গুলি খাই আহিছে সেইটোতো আমি নাজানো না। ভিতৰৰ পৰা সকলৰ বিজেপিৰ লগে, এই যদি কয় আমাৰ বিজেপিৰ লগে তাৰ লগ, তাৰ আগৰ পৰা বিজেপিৰ লগে তাৰ লগ আছে আগৰ পৰা, এতিয়া খালি লেবেলটো চেঞ্জ কৰিছে, বৰ্ডৰ বৰ্ড চেঞ্জ কৰিছে। আগত কংগ্ৰেছৰ নামে আছিল, যি কৰিব লাগে, যিমান কৰাপশ্যন কৰিব লাগে কৰিছে, আৰু সেইটোৰ কাৰণেই হাইকমাণ্ডে তাক ইলেকশ্যনৰ পৰা দলৰ পৰা আঁতৰাই দিছে। সি নিজৰ পাপৰ গণাগণি কৰক, আমাৰ পাপৰ গণাগণি কৰিব নালাগে। ইফালে দলৰ মুৰব্বীয়ে মহাজোঁটৰ প্ৰসংগ অস্বীকাৰ কৰাত ওলোটা খৰ মাৰিছে বিধায়কসকলেও। না, এইটো মিত্ৰতাৰ কাৰণে আচলতে আমাৰ প্ৰস্তাৱ দিয়া হোৱা নাছিল, কোনোবাই যদি কিবা সংবাদ মাধ্যমত কৈছে এইটো অকৰ্তৃত্বশীলভাৱে কৈছে, কাৰণ মিত্ৰতা কৰিবলৈ আমাৰ দলৰ কোৰ কমিটিত সিদ্ধান্ত হ'ব লাগিব, আমি কাৰোবাৰ লগত মিত্ৰতা কৰিম নকৰিম, আমাৰ দলৰ কোৰ কমিটিত এনেকুৱা আলোচনা হোৱা নাই, আৰু কোনোবাই যদি মিত্ৰতাৰ কথা কিবা সংবাদ মাধ্যমত কৈছে তেওঁ এইটো তেওঁৰ ব্যক্তিগত মত, কৰ্তৃত্বশীলভাৱে কৈছে, আমাৰ দলৰ এনেকুৱা কোনো সিদ্ধান্ত নাছিল। মুঠৰ ওপৰত কলিতে মৰহিল বদৰুদ্দিন আজমল নেতৃত্বাধীন AIUDF-ৰ পুনৰ মহাজোঁট গঠনৰ পৰিকল্পনা। দুধ নৈৰ পৰা খগেন্দ্ৰ ৰাভাৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট বিতু মহন্তৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।